এটা সংগ্ৰহালয় গাড়ীৰ আচলতে চাৰিচকীয়া বাহনৰ ইতিহাস আৰু ঐতিহ্যৰ এটা আলয় যাৰ ঠিকনা গুৱাহাটীৰ পাৰ্শ্ৱৱৰ্তী সোণাপুৰ এই অনুষ্ঠানটোৰ নামটো ট্ৰেজাৰ্ড হুইলছ নামেৰে মই এই অনুষ্ঠানটো গঢ়িছোঁ আৰু ইয়াত কৰাৰ উদ্দেশ্য এইটোৱে যে আমাৰ ইভলিউশ্যনটো কেনেকৈ আমি অৰিজিনেল আমি ফ'ৰ ফাদাৰ্ছখিনি আমাৰ কাৰণে কিমান চেক্ৰিফাইচ কৰি কৰি এই বস্তুখিনি ইনভেণ্ট কৰিলে সেই ইনভেণ্ট কৰাৰ বিনিময়ত আজি আমি এই পৃথিৱীখনৰ ইমান কমফৰ্ট লাইফ এটা আমি এনজয় কৰিছোঁ গতিকে মোৰ ইচ্ছা যে তেওঁলোকক এটা সন্মান তেওঁলোকক এটা চেলুট আৰু আহিবলগীয়া প্ৰজন্মখিনিয়ে এই হেৰিটেজখিনি এই ইভলিউশ্যনটো দেখক যে আমি একেদিনাই এই ষ্টেজ পোৱাহি নাই যে ষ্টেপ বাই ষ্টেপ কেনেকৈ আহিলোঁ সেইটোৰে এটা অনুষ্ঠান মই এইটো গঢ়িবলৈ চেষ্টাহে কৰি আছোঁ ভক্সৱাগনৰ বিটলৰ পৰা ফেয়াৰলেণ্ড 500, ফিয়েট টপলিনো, অষ্টিন মিনি কুপাৰলৈ কি নাই ইয়াত এটা মুকলি সংগ্ৰহালয় ইয়াৰে এই যে প্ৰথম যিখন গাড়ীৰ কথা ক'লোঁ মোৰ এই পিছফালে এখন গাড়ীয়ে এই গাড়ীখনে আছে ইয়াত ৰেনল্ট এই ৰেনল্ট 4CB তো এই ৰেনল্ট গাড়ীখন মই প্ৰথম মোৰ কালেকশ্যনৰ প্ৰথম গাড়ী আৰু এই গাড়ীখন সেইকাৰণে ইয়াত লিখা আছে মাডাৰ অফ দ্য মিউজিয়াম এই গোটেই অনুষ্ঠানটোৰ মাক মই এই সন্মান তেওঁক দিছোঁ তো এই গাড়ীখনৰ পিছফালে ইঞ্জিন আগফালে ডিকি ৰেনল্ট 4CB এই গাড়ীখন ইয়াৰ ওলোটাকৈ দৰ্জাবিলাক খোলে তো যিকেইখন দৰ্জাক আমাৰ ছুইচাইড ডোৰ বুলি কয় তো সেই হিচাপে মানে এই গাড়ীখনৰ পৰাই আৰম্ভণি হৈছিলে তাৰ কাষত আৰু এখন আছে আপোনাৰ এখন ফিয়েট টপলিনো এই টপলিনোখন চিটি ইটালিয়ান চিটি কাৰ বুলি কয় টপলিনোটোৰ মিনিংটোৱে আছিলে যে মিকি মাউছক ইটালীত টপলিনো বুলি কয় এই টপলিনোৰ পৰা সেইকাৰণে ইয়াৰ মুখখন দেখিবলৈ মিকি মাউছটোৰ নিচিনা তো এইখনত দুজন মানুহ বহে টু ছিটাৰ গাড়ী আছিলে এইখন ইণ্ডিয়াতে খুব কম হাৰ্ডলি আপোনাৰ 10-12খনৰ বেছি নহ'ব তাৰ কাষতে এখন আছে আপোনাৰ অষ্টিন মিনি কুপাৰ এইখন অষ্টিন মিনি কুমাৰ কিন্তু এই গাড়ীখনৰ ফেমাছ এইটো কাৰণে যে এইখন গাড়ী মিষ্টাৰ বিনে ইউজ কৰে ছেম মডেলৰ গাড়ীখনে মিষ্টাৰ বিনে ইউজ কৰে সেইকাৰণে আমাৰ আহিবলগীয়া নতুন নতুন ল'ৰা ছোৱালীবিলাকে খুব ভাল পায় সকলোৱে আহি ইয়াৰ কাষত থিয় হৈ ফটো একপি তুলিবই তো এনেকৈ এইখন মিষ্টাৰ বিনে ইউজ কৰে আৰু লণ্ডনৰ এখন গ্লেমাৰাছ কাৰ যাৰ ওচৰত মিনি আছে সি বিৰাট প্ৰাউড ফিল কৰে মোৰ কাষত এই দুখন গাড়ী আছে এখন যিখন য়েল্ল' কালাৰ আপোনালোকে দেখা পাইছে এই য়েল্ল' কালাৰৰ গাড়ীখন ভক্সৱেগনৰ বিটল এইখন ভক্সৱেগন কোম্পানীটো এই গাড়ীখনৰ কাৰণে বিশেষকৈ ফেমাছ বুলি ক'ব পাৰি তো এই গাড়ীখন পৃথিৱীৰ চবতকৈ বেছি বিক্ৰী হোৱা গাড়ী আছিলে হায়েষ্ট চেলিং কাৰ আছিলে সেইকাৰণে ইয়াক পিপুলছ কাৰ বুলি কয় হিটলাৰে পৰ্চক কৈছিলে যে এনেকুৱা এখন গাড়ী বনোৱা যিখন গাড়ী নেকি কমন পিপুলে ইউজ কৰিব পাৰে তো সেই হিচাপে এই গাড়ীখন বনোৱা হৈছিলে তো এইখনে হ'ল আপোনাৰ ভক্সৱেগন বিটল পৃথিৱীত এনেকুৱা জেগা নাই য'ত নেকি বিটল নাই তো তাৰ কাষত যিখন আছে আপোনাৰ এখন মিনি ভেন ভক্সৱেগনৰ মিনি ভেন এখন আমেৰিকাত হিপি ৱেগন বুলি কয় এখন মিউজিক বেণ্ডবিলাকে এখন লৈ লৈ বিভিন্ন জেগাত ঘূৰি ফুৰে ইয়াতে খোৱা বোৱাৰ ব্যৱস্থাও সিহঁতে নিজৰ কিচেন চিচেনো ইয়াতে কৰি লয় সেই তেনেকুৱা ধৰণে ই খুব ফেমাছ হিপি ৱেগন হিচাপে ঠিক তেনেকৈ জাৰ্মানতো ই ফেমাছ আৰু ইংলেণ্ডতো ই বেছিভাগ জেগাতে ফেমাছ আৰু এই গাড়ীখন নৰ্থ ইষ্টৰ অনলি ওৱান এখনে আছে বৰ্তমান তো এনেকুৱা এখন এখন গাড়ী আমি যদি আমাৰ আহিবলগীয়া প্ৰজন্মখিনিক দিব পাৰোঁ তো আমাৰ কাৰণে নিশ্চয় এটা ভাল হেৰি হ'ব বুলি মই অনুভৱ কৰোঁ একক প্ৰচেষ্টাৰে এই সংগ্ৰহালয়টো গঢ়ি তুলিছে এইগৰাকী ব্যক্তিয়ে নাম পিকলু ডেকা
বর্তমান গুয়াহাটির নিবাসী তথা বিদ্যুৎ বিভাগের বিষয়া বিক্লু ডেকার জন্ম ডিব্রুগড়। রাজ্যের বিভিন্ন প্রান্তর নিজেই এখন এখন কুই গাড়ি এই ঐতিহাসিক সম্পদব সংগ্রহ করেছে। কিন্তু এই যাত্রা আরম্ভ হল কেনেকৈ? মো সরকালের এটা খুব মো সপন আসে যে আমার ডিব্রুগড়ত এখন গাড়ি মো সরকালেরপ্রাই দেখা পাই আসিল, যখন গাড়ি মানে সদায় ডাঙর হলে কিনিম বলে ভাবি থাকা গাড়ি। এই গাড়িখন মানে যেটা ডাঙর হয়ে চাকরি জয়েন করলো, জয়েন করে প্রথম মানে সেই গাড়িখানে বিচারি গেছিল। সেই গাড়িখন বিচারি গিয়ে দুই তিন ঘর মানুষের বিক্রি হওয়ার পিছত এঘর মানুষের ঘরত এই গাড়িখন কচুয়নির মাজত পড়ি আসে। তারপর উদ্ধার করে আনি মই কমপ্লিট এই গাড়িখন রেস্টোর করলো, বনালো সুন্দরভাবে বনাই মই ডিব্রুগড়ও বহুত চলালো, তারপর গুয়াহাটির আনি বহুত চলালো। এই সময় যেটা মই চলাই থাকো গাড়িখন, সেই সময় সকলো মানুষ ভিড় লাগে গাড়িখন চাবলে। তো যেতিয়া মোর মনত ভাব আহিলে যে ইমান কিয় এই পুরনি গাড়িখন ইমান ভাল পায় মানুষে, তেতিয়া মোর ভাবতো হল যে না এনেকা বস্তুবোৰ আমি মই সংগ্রহ করো, এনেকা ধরনের কালেকশন করো ইত্যাদি ইত্যাদি করে পেলে এনেকে এনেকে গাড়ি মোটরসাইকেল ঘড়ি রেডিও গ্রামোফোন যি যত আমার অতীজর যিখিনি বস্তু হেরাই গৈছিলে এই বস্তুখিনি মই সংগ্রহ করব ধরল। প্রতিখন গাড়ির আড়তে আছে একু একুটা কাহিনী, একু একুখন গাড়ি যেন ইতিহাসের এখিলা পাত। এখন আপনার দেখা পাইছে টয়োটা লিখা আছে, এখন টয়োটা একচুয়ালি ল্যান্ড ক্রুইজার। এই এই ল্যান্ড ক্রুইজারখন কিং অফ দ্য অফ রোডিং বলে আমার সর্বসাধারণ রাইজর মাজত ই প্রচলিত। তো এই গাড়িখন এটা কারণে ই ফেমাস। এই গাড়িখন যেতিয়া মিজোরামলে আমার রাজীব গান্ধী প্রাইম মিনিষ্টার হয়ে থাকতে আহিছিলে, তেখেত তেখেত আহোঁতে উইথ সোনিয়া গান্ধীক লৈ তেখেতে এই গাড়িখন দিয়ে তেওঁলোকে চলোৱা রেকর্ডও আছে। গতিকে এজন প্রাইম মিনিষ্টারে চলোৱা গাড়ি এখন আমি ইয়াত এই হিসাবে রাখবলগীয়া আছে। ইয়াক আরো ধুনিয়াকে আরো সুন্দরকে ইয়াক রাখিবৰ কাৰণে আমি চেষ্টাই করে আছো, কিন্তু টকা পয়সার অসুবিধার কারণে মই ইয়াক আরো ভালকে আগবঢ়াই নিয়াবৰ কাৰণে অলপ অসুবিধা হয়ে আছে। মোৰ এই বেক সাইডে যিখন আপোনালোকে গাড়ী দেখা পাইছে সেইখন হ'ল চিত্ৰইন টেক্সনাভা, ঠিক আছে। এই গাড়ীখন গাড়ীখনৰ বিশেষত্ব আছে যে আজিৰ যুগৰ যিবিলাক গাড়ীৰ যি চিষ্টেম, যে গাড়ীৰ ফ্ৰণ্ট হুইলতে গোটেই চিষ্টেমবিলাক থাকে, আগতে ৰেয়াৰ হুইলেদি কামবিলাক কৰিছিলে, ৰেয়াৰ হুইলেদি গাড়ী চলিছিলে। কিন্তু 1930s এই গাড়ীখনে প্ৰথম আপোনাৰ ফ্ৰণ্ট হুইল ড্ৰাইভ কাৰ আরম্ভ করেছিলে, ইভলিউশনের এই প্রথম স্টেজ এই সেই সময়ের। তো এই গাড়িখনের সেই সময়ত স্পোর্টস কার হিসাবেও ইউজ হয়েছিল। তো এইখান গাড়ির বিশেষত্ব এইটাই যে আমার প্রথম আমার আজির যুগের নতুন সামর যে গাড়ির সিস্টেমবিল সব এই গাড়িখনের পর আরম্ভ হয়েছে। ট্রেজার্ড হুইলসত প্রবেশ করিয়েই আপনি যে আশ্চর্যাভিভূত হয়ে পড়ব সেয়া নিশ্চিত, কিন্তু এই সম্পদসমূহ সংগ্রহ করা ইমান সহজ নাছিল, তাকো অকলে এজন মানুষের কারণে। এইখিনি খুব আপনাদের যেখানে দেখেছে অল্প জরাজীর্ণ হয়ে আছে, কিন্তু এই জরাজীর্ণর কারণও আছে। কিন্তু বহু জায়গাত গাড়িবিলাক তারমানে মাটিত পুত খাই আসে বা কোবাত বেয়া কন্ডিশনত পড়ি আসে। মোর মনের ভাবটা এইটাই যে নহয় ইয়াক আর ইয়াতকে ডেস্ট্রয় হবল নিদো, ইয়াক ইয়ারপা আমি উদ্ধার করি যাতে ইয়াক ভবিষ্যতে যাতে আমি ইয়াক আকো রিস্টোর করি ইয়াক আমি আগর জায়গালে আনিব পারো, তার একটা প্রচেষ্টা। বহুত গাড়ি আপনাদের তেনকা দেখা পাইছে ইয়াত, তো যিবিলাক গাড়ি নেকি খুব বেয়া কন্ডিশনত মাটিত পুত খাই থাকা পা মই খানি মেলি উলিয়াই অনার
ৰেকৰ্ড আছে বা থৈছোঁ তেনেকৈ তো ইয়াত এতিয়া দেখা পাইছে যে এইখন হ'ল আপোনাৰ ফেয়াৰলেণ্ড 500 একচুৱেলি ফেয়াৰলেণ্ড 500 ফৰ্ড কোম্পানী এখন আমেৰিকান মাছুল কাৰ বুলি কয় এখন ফেয়াৰলেণ্ড 500 আপোনাৰ যিখিনি আপোনাৰ ফৰ্ড মাষ্টাং আছে ফৰ্ড মাষ্টাঙৰ এটা ভাৰ্চন সেই সময়ত চেম বস্তুৱে এই গাড়ীখনো একে হেৰিটা আছিলে সেই সময়ত এই গাড়ীখন আছিলে অট'মেটিক তেতিয়াই আমাৰ 1960s, 1970s, 1950s সময়ত অট'মেটিক কাৰ আৰম্ভ হৈ গৈছে তো এই গাড়ীখন সেই সময়ত অট'মেটিক আছিলে আৰু খুব বেয়া কণ্ডিশ্যনৰ পৰা মই উদ্ধাৰ কৰি ইয়াক আকৌ পুনৰ জীৱিত কৰিবৰ কাৰণে প্ৰাণ চেষ্টা কৰি আছোঁ ইয়াত লগতে আপোনাৰ সেই সময়ত পাৱাৰ ষ্টেৰিং সেই সময়তে পাৱাৰ ব্ৰেক এইবোৰ সব সেই সময়তে আৰম্ভ হৈ গৈছে কিন্তু আমাৰ আমি এতিয়াহে বৰ্তমান আমি কিছুদিনৰ আগতে এই বস্তুবিলাক লগ পাইছোঁ তাৰ কাষতে আছে এখন অষ্টিন A40 তাৰ কাষত যিখন খুব জৰাজীৰ্ণ কণ্ডিশ্যনত দেখিছে সেইখন আমাৰ এখন হিষ্ট্ৰি থকা গাড়ী এই গাড়ীখন হ'ল অল্ডছম'বিল এই অল্ডছম'বিল গাড়ীখন ইণ্ডিয়াত যেতিয়া প্ৰথম কলিকতালৈ গাড়ী আহিছিলে 1900ত সেই সময়ত তিনিখন কলিকতালৈ গাড়ী আহিছিলে অল্ডছম'বিল তাৰে কেইদিনমানৰ পিছতে এই অল্ডছম'বিলখন আমাৰ হোজাই যমুনামুখত যমুনামুখৰ ৰায় বাহাদুৰৰ ঘৰলৈ এই গাড়ীখন আহিছিলে তো এই গাড়ীখনো আধা মাটিত পোত খাই থকাৰ পৰা মই খান্দি খুন্দি উদ্ধাৰ কৰিছোঁ যে খুব বেয়া কণ্ডিশ্যনত ইয়াক উদ্ধাৰ কৰি অনা হৈছে কিন্তু ইন ফিউচাৰ আমি ভৱিষ্যতে আমি ইয়াক যিমানখিনি পাৰোঁ আমি ইয়াক পুনৰ সজীৱ কৰাৰ চেষ্টা চলাম কেৱল গাড়ীয়েই নে নহয় ট্ৰেজাৰ্ড হুইলছতেই আছে অসমৰ প্ৰথমটো পেট্ৰল পাম্প পৃথিৱীৰ পৰা হেৰাই যাবলৈ ধৰা প্ৰতিবিধ সম্পদেই সংৰক্ষণৰ প্ৰয়াস কৰিছে পিকলু ডেকাই ইয়াত আছে বিভিন্ন ধৰণৰ মটৰচাইকেলৰ ইভলিউশ্যন বিভিন্ন ধৰণৰ স্কুটাৰৰ ইভলিউশ্যন বিভিন্ন ধৰণৰ চাইকেলৰ ইভলিউশ্যন বিভিন্ন ধৰণৰ ঘড়ী ৰেডিঅ' গ্ৰামোফোন পিয়ানো ইত্যাদি ইত্যাদি যিবিলাক আমাৰ সমাজৰ পৰা হেৰাই গৈছে গোটেই বস্তুখিনিক আমি ইয়াত ধৰি ৰাখিবলৈ যত্ন কৰিছোঁ তো ইয়াত আছে আপোনাৰ প্ৰথমে এখন সেই স্কুটাৰ ব্লু কালাৰ এণ্ড হোৱাইট এই যিখন স্কুটাৰ আপোনালোকে দেখা পাইছে এই স্কুটাৰখন ৰয়েল এনফিল্ড কোম্পানীৰ স্কুটাৰ এই স্কুটাৰখন আপোনাৰ খুব বিৰল পাবলৈ খুব কম তো এইখন 1960s ই ছেল্ফ ষ্টাৰ্টাৰ স্কুটাৰ আছিলে তো তাৰপিছত এইবিলাক বিভিন্ন ধৰণৰ স্কুটাৰ ইভলিউশ্যন লেম্বেটাৰ আছে এলুইন আছে জাৱাৰ স্কুটাৰ আছে এনেকুৱা এনেকুৱাকৈ মপেডৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ আছে ঠিক তেনেকৈ পিছফালৰ যিখিনি আপোনালোকে মটৰচাইকেলখিনি দেখা পাইছে এইখিনি চব ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ইউজ কৰা প্ৰথম আপোনাৰ যিখন গ্ৰীণ কালাৰ দেখা পাইছে সেইখন 1932 মডেল নৰ্টন এইখন শ্বে গুৱেৰাৰ মটৰচাইকেল ডায়েৰী যিখন কিতাপ যিখন চিনেমা আছিলে এই তাত এখন দেখা পোৱা যায় তাৰ কাষত আছে ফ্লাইং ফ্লি যিখন পেৰাচুটৰ পৰা পেলাই দিয়ে তলত চলজাৰ লৈ ইউজ কৰে তাৰ কাষত আছে আপোনাৰ ৰয়েল এনফিল্ড এইখন ৰয়েল এনফিল্ড 42 মডেল ছেকেণ্ড ৱৰ্ল্ড ৱাৰ সেইখন ইউজ হৈছিলে এৰিয়েল গল্ডেন ফ্লাছ ছানবিম হণ্ডা এনেকৈ বিভিন্ন ধৰণৰ এইখিনি গোটেই মটৰচাইকেলখিনি আছে ইয়াত আছে আপোনাৰ এই চিলভাৰ কালাৰ যিখন দেখা পাইছে এই চিলভাৰ কালাৰৰ যিখন মটৰচাইকেল সেইখন 1901 এলবিয়ন ব্ৰিটিছ মটৰচাইকেল ঠিক এনেকুৱাই ডিজাইনৰ এখন মটৰচাইকেল আজিৰ পৰা 28 বছৰ আগতে কানাডাত অকচন হৈছে 0.5 কোটি টকাত গতিকে ইমান ভেলুৱেবল বস্তুখিনি জানো আমি সুন্দৰভাৱে ৰাখিব নালাগে তাৰ কাষত সৰু এখন আছে অকণমানি আপোনাৰ স্কুটাৰ এখন আছে গ্ৰীণ কালাৰৰ যিখন নেকি ফল্ডেবল ফল্ড কৰি পেৰাচুটৰ পৰা যেতিয়া চলজাৰবিলাক জাম্প কৰে তেতিয়া পিঠিত বেগ এটাত ভৰাই লয় ফল্ড কৰি পিনে তেওঁ কোনোবা জংঘলত পৰিলে জংঘলৰ পৰা তেওঁ নিজৰ ডেষ্টিনেশ্যন আহিবলৈ এই মটৰচাইকেলখন ইউজ কৰিছিল এইখনক কৰ্গি বুলি কয় তাৰ কাষতে আছে ইফালে পেৰাট্ৰুপাৰ বাইচাইকেল যিখন আছে আপোনাৰ ফল্ড কৰি তিনিটা নট লুজ কৰি দিলোঁ তাত ফল্ড হৈ গ'ল পিঠিত বেল্টেৰে বান্ধি ই জঁপিয়াই ক'ৰবাত জংঘলত গ'ল পৰিলে তাৰ পৰা নিজৰ জেগালৈ আহে এই পেৰাট্ৰুপাৰ বাইচাইকেলত আকৌ ইঞ্জিন থকাও আছে
বিদ্যুতৰ ব্যৱহাৰৰ পূৰ্বেই আৱিষ্কাৰ হোৱা ফ্ৰিজ, ফেন, প্ৰথমটো টেলিফোন, 200 বছৰ অতিক্ৰম কৰা পিয়ানো ইত্যাদি ইত্যাদি বহু আপুৰুগীয়া সম্পদৰ সমাহাৰ ট্ৰেজাৰ হুইলছ। এইখিনি দেখা পাব আপুনি ৰেডিঅ', ৰেডিঅ' কেনেকৈ এফ এম ৰেডিঅ'লৈ আমি আহিলোঁ, প্ৰথম অৱস্থাতনো আমাৰ ৰেডিঅ' কেনেকুৱা আছিলে, মিডিয়াম ৱেভ, শ্বৰ্ট ৱেভ এইবিলাক কেনেকৈ চলিছিলে। তাৰ কাষতে আছে এটা হোৱাইট কালাৰ ফ্ৰিজ, এই ফ্ৰিজটো সেই সময়ত কেৰচিন নাপাওঁতে উইদাউট ইলেক্ট্ৰিচিটি, ইলেক্ট্ৰিচিটি আগমুহূৰ্তত এই ফ্ৰিজ ইউজ হৈছিলে। তলত চাকি এটা জ্বলাই দিলে গেছটোত গৰম পালে সি হিট ঠাণ্ডা হয়, সেই গেছটো ঠাণ্ডা হ'লে গোটেই ফ্ৰিজটো ফ্ৰিজিং হয়। তাৰ কাষতে এখন আছে ফেন, আজি আমি ঘৰত চুইচ দিলে ফেন চলি আছে, কিন্তু প্ৰথম আৰম্ভণি ফেনখননো কেনেকুৱা আছিলে আমাৰ আহিবলগীয়া প্ৰজন্মখিনিয়ে জানো জানিব নালাগে। এইখিনি এটা পিয়'ৰলি এডুকেশ্যনেল চেণ্টাৰ হিচাপে গঢ় লৈ উঠে। আমাৰ বিভিন্ন স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাক আহি ইয়াত শিক্ষামূলক জগা হিচাপে আমি হেৰি কৰিব পাৰোঁ, ঠিক এডুকেশ্যনেল ট'ৰ হিচাপে আনিব লাগে, দেখাব লাগে, যাতে ইয়াৰ পৰা আমি এৱাৰনেছ পাওঁ। যিটো এৱাৰনেছ নথকাৰ কাৰণে আমাৰ 18 শতিকাতে বৃন্দাবনী বস্ত্ৰখন আমাৰ অসমৰ পৰা ওলাই গুচি গ'ল। আজি যে আমি মোবাইল ইউজ কৰি আছোঁ, মোবাইলৰনো প্ৰথম অৱস্থা কি আছিলে? গ্ৰাহাম বেলৰ যিটো প্ৰথম এই মুখেৰে এনেকৈ কোৱা কাণেৰে লোৱা, এই টেলিফোনৰ পৰা আৰম্ভ কৰি বিভিন্ন এটা ইভলিউশ্যনটো আমি টেলিফোনৰ ৰাখিছোঁ। আজি আমাৰ হাতত ছাউণ্ড ছিষ্টেমটো আমাৰ চিপছত আহি গৈছে, পেন ড্ৰাইভত আহি গৈছে, কিন্তু আৰম্ভণি কেনেকৈ আছিলে? আমি ক্ৰেংকিং কৰি হেণ্ডেল মাৰি মাৰি আপোনাৰ গ্ৰামোফোনৰ পৰা আৰম্ভ হৈছে। এই আৰম্ভণি ষ্টেজটো আমি এই গ্ৰামোফোনখিনিদি আহিবলগীয়া প্ৰজন্মখিনিক আমি দেখাবলৈ যত্ন কৰিছোঁ। ঠিক তেনেকৈ কেমেৰা, আমি সুন্দৰভাৱে এতিয়া কেমেৰাত আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ, কিন্তু কেমেৰাৰ আৰম্ভণি কি আছিলে? এই ব্লেক কালাৰ উডেন বক্সটো কলা কাপোৰ ঢাকি পিনে প্ৰথম অৱস্থাত এই কেমেৰা আৰম্ভ কৰিছিলে, তাৰপৰা আহি আহি আজি আমি এই পৰ্যায় পাইছোঁহি। গতিকে সেইসকল আমাৰ ফৰফাদাৰ্ছক আমি ইয়াৰ থ্ৰুৱেদি এটা চেলুট দিবলৈ মই যত্ন কৰিছোঁ। ইয়াত আছে 1839 চন আৰু কেইদিনমানৰ পিছতে ই 200 বছৰ চুবগৈ, 1839 চনৰ এখন গ্ৰেণ্ড পিয়ানো আমি ইয়াত ৰাখিবলৈ যত্ন কৰিছোঁ। তো এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আছে, ইয়াত মই কৈ শেষ কৰিব নোৱাৰিম, আৰু বহু বস্তু আছে। এইখন দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ থ্ৰী হুইলাৰ মাৰণাস্ত্ৰ কঢ়িওৱা বাহন, গাড়ী, মটৰ চাইকেল, চাইকেলৰ লগতে পুৰণি টিভি, ফোন, ঘড়ী আৰু দ্বিতীয় বিশ্বযুদ্ধত ব্যৱহৃত বহু সামগ্ৰী সংৰক্ষিত হৈ আছে ট্ৰেজাৰ হুইলছত। আমি যিখিনি জেগাত ৰৈ আছোঁ এইখন হ'ল আমাৰ এণ্ট্ৰি গেট। এই গেটখন মই এটা বেলেগ এটা হেৰিত বনাবলৈ চেষ্টা কৰিলোঁ। ইয়াত যিখিনি হেলমেটেৰে এই কমপ্লিট গেটখন বনোৱা হৈছে, এই হেলমেটখিনি যিখিনি আছিলে আমাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ বিশ্বযুদ্ধৰ সময়ত ইউজ কৰা চাইনা ৱাৰ, বাংলাদেশ ৱাৰ মিক্স হেলমেটেদি আমি এই গেটখন সুন্দৰভাৱে গঢ়িছোঁ। সকলোৱে আহি ইয়াত ফটো তোলে, ভাল পায় চবে। গতিকে এটা আমাৰ শ্বহীদসকলকো এটা ৰেচপেক্ট দিয়াও হৈছে। পিকলু ডেকাই একক প্ৰচেষ্টাৰে ৰাইজৰ বাবে গঢ়ি তোলা এই বহুমূলীয়া প্ৰতিষ্ঠানটো সদায় ইয়াতেই নাছিল, সেয়াও আন এক অধ্যায়। এই অনুষ্ঠানটো মই প্ৰথমে আপোনাৰ আমচং ৱাইল্ড লাইফ চেঞ্চুৰীৰ অলপ ভিতৰুৱা অঞ্চলত তাত মই কৰিছিলোঁ। তাত সেইটোকা সেই সময়ত হয়তো স্কুলে সৈতে এটা বস্তিৰ পৰা মই জেগাটোকা কিনিছিলোঁ, কিনি তাতে অনুষ্ঠানটো গঢ়িছিলোঁ। প্ৰায় 18-15 বছৰমান তাত তেহে কেহে লাগি এই অনুষ্ঠানটো গঢ় লৈ উঠিছিলে। উঠাৰ পিছত হঠাৎ ৱাইল্ড লাইফ চেঞ্চুৰী কিবাকিবি অকণমান অসুবিধাৰ কাৰণে মোক তাৰপৰা আঁতৰি আহিবলৈ ক'লে। তেতিয়া মই হাইকোৰ্টতো মই হেৰি কৰিছিলোঁ, এপিল কৰিছিলোঁ। তো মাননীয় জাজ মহোদয়ে তেখেতসকলে মোক ক'লে যে নহয়, এইটো কাৰণে এটা গভৰ্ণমেণ্টৰ ওচৰত আমি এটা হেৰি দিওঁ, লেটাৰ দিওঁ। সেইমতে গভৰ্ণমেণ্টক এটুকুৰা জাগা দিবলৈ কৈছিল, কিন্তু গভৰ্ণমেণ্টৰ ফালৰ পৰা সিমান আমি নাপালোঁ। প্ৰশাসনৰ উচ্ছেদ অভিযানেই সৰ্বাধিক চৰ্চালৈ আনিছিল ট্ৰেজাৰ হুইলছক। আশা কৰা হৈছিল চৰকাৰ আগবাঢ়ি আহিব, কিন্তু তেনে নহ'ল।
বিক্লু দেখাই রাইজৰ বাবে আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে গঢ়ি তোলা অনুষ্ঠানটোৱে যি সমাদৰ পাব লাগিছিল সেয়া নহলগৈ। ঐতিহ্য সংৰক্ষণ কৰি ৰখাৰ বিক্লু ডেকাৰ আশা সুধিয়া সংগ্ৰাম অব্যাহত থাকিল। বৰ্তমান টকা পইচা অসুবিধাৰ কাৰণে আমি এইবিলাক কাম সিমান ভালকৈ আগবঢ়াব পৰা নাই আৰু বৰ্তমান আমি আপোনালোকে য'ত আপোনালোকে এইখিনি দেখুৱাই আছে এই জেগাটোকা মই প্ৰায় 30,000 টকা ভাড়া ভৰি লগত লাইটৰ বিল ইয়াত থকা মানুহকেইটা মই গোটেই পইচাখিনি মোৰ দৰমহা পইচা দি যেনে তেনেহে মই আগবঢ়াই আছোঁ। গতিকে মই ভাবোঁ যে এই অনুষ্ঠানটোক আমি সুন্দৰভাৱে আগবঢ়াই নিয়াৰ কাৰণে সকলোৱে আগবাঢ়ি আহে যদি নিশ্চয় ভাল হ'ব। এইবাৰ একক প্ৰচেষ্টাৰে ট্ৰেজাৰ্ড হুইলছক এটা স্থায়ী ঠিকনা দিবলৈ আগবাঢ়িছে বিক্লু ডেকা। মুখ্যমন্ত্ৰীয়ে বিক্লু ডেকাক পৰামৰ্শ দিছিল ট্ৰেজাৰ্ড হুইলছক কাজিৰঙালৈ স্থানান্তৰিত কৰিলে দেশ বিদেশৰ পৰ্যটকেও ভুমুকি মাৰিবগৈ। কিন্তু বিক্লু ডেকাৰ বাবে সেয়া অকলে কৰাটো সম্ভৱ নে? দৰমহাৰ টকাকেইটাৰে জোৰা মাৰিব নোৱাৰাত ডেকাই এতিয়া বেংকৰ পৰা ঋণ ল'বলগীয়া হৈছে। কিন্তু আমাৰ বা চৰকাৰৰ জানো কোনো দায়িত্ব নাই। আজি কিছুদিনৰ আগত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেত ছাৰেও এই অনুষ্ঠানটো কাজিৰঙাত নিলে বেছি ভাল হ'ব বুলি তেওঁ মোক কৈছিলে মই তেওঁৰ ওচৰলৈ যাওঁতে। আৰু তেওঁৰ মনৰ হেৰিক লৈ মই বৰ্তমান সেই কাজিৰঙাতে এই অনুষ্ঠানটো গঢ়িবৰ কাৰণে বৰ্তমান চেষ্টা কৰি আছোঁ। তাত এটুকুৰা মাটিও মই যোগাৰ কৰিছোঁ। কিন্তু এই চেষ্টাত মোৰ অকলে নহ'ব। এই চেষ্টাটোত আমাৰ সকলো ৰাইজ লাগিব, আমাৰ চৰকাৰ লাগিব, আমাৰ টুৰিজম বিভাগ লাগিব আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানবিলাকেও যদি এই অনুষ্ঠানটোক অলপ সহায় কৰে। কাৰণ ইয়াৰ পৰা এই গোটেই বস্তুখিনি এখন এখন গাড়ী এটা এটা মটৰচাইকেল এটা এটা বস্তু ইয়াৰ পৰা কাজিৰঙালৈ নিবৰ কাৰণে বহুখিনি টকা পইচা দৰকাৰ হ'ব। আৰু দ্বিতীয়তে তাত যিখিনি আমি ছেট বনাম সেই ছেটখিনিতো আমাৰ যথেষ্ট টকা পইচা দৰকাৰ আছে। মই বৰ্তমান এটা লোন লৈছোঁ বেংকৰ পৰা যে মোৰ চাকৰিক মৰ্টগেজ দি তাৰ বিনিময়ত যি টকা পইচা পাইছোঁ সেই টকা পইচা দি তাত এই জেগাটোকে ঠিক ঠাক কৰি তাত এটা সৰুকৈ যাতে আমি অনুষ্ঠানটো গঢ়িব পাৰোঁ। শ শ কোটি টকা হাতত থাকিলেও কোনেও ট্ৰেজাৰ্ড হুইলছৰ দৰে এটি অনুষ্ঠান এটা ঐতিহ্যৰ আলয় গঢ়ি তুলিব নোৱাৰে। এজন স্বাভিমানী অসমীয়া বিক্লু ডেকাৰ এই প্ৰয়াস এই প্ৰতিষ্ঠা চিৰযুগমীয়া হৈ ৰওক। কিন্তু সকলোৰে সহযোগিতা অবিহনে সেয়া সম্ভৱ হৈ নুঠিবগৈ। যাওক, সকলোৱে এদিন ট্ৰেজাৰ্ড হুইলছখন চাই আহকগৈ। পৰাসকলে বিক্লু ডেকাক কিছু সহায় সহযোগিতাৰ হাত আগবঢ়াওক।